নমস্কাৰ ছাৰবুদাসকল যিসকল টিচাৰে ঘৰবাৰ এৰি বহুত দিনৰ পৰা বাহিৰত চাকৰি কৰি আহিছিল অৰ্থাৎ তেওঁলোকে কোনো বিচুৱেল পোৱা নাছিল এই ক্ষেত্ৰত তেওঁলোকৰ কাৰণে এটা ভাল খবৰ আহিছে তেওঁলোকৰ সিঙ্গল ট্ৰান্সফাৰৰ কাৰণে অনলাইন প্ৰক্ৰিয়াটো অলৰেডি ষ্টাৰ্ট হৈছে সিঙ্গল ট্ৰান্সফাৰ অনলাইন প্ৰক্ৰিয়া 9 আগষ্টৰ নিশা 12 বজাৰ পৰা ষ্টাৰ্ট হৈছে এতিয়া নোটিফিকেশনখন আমি পঢ়ি চাম In the public interest and in the order of facilitate the transfer of the teachers during the first year of the initiations of the online portal for the transfer of the teachers, the government of Assam in the secondary education department in exercise of the powers under Rule 18 of the Assam elementary and secondary school teachers. যিসকল elementary বিভাগত অৰ্থাৎ LPME আৰু secondary বিভাগ হাই স্কুলৰ ক্ষেত্ৰত তেওঁলোকে চাকৰি কৰি আছে এই সকল শিক্ষকৰ কাৰণে ট্ৰান্সফাৰ যেটো সিঙ্গল ট্ৰান্সফাৰ প্ৰক্ৰিয়া ষ্টাৰ্ট হৈছে ৰেগুলেশ্যন অফ পোষ্টিং এণ্ড ট্ৰান্সফাৰ ৰুলছ 2022 shall give effect to a separate schedule for the operations and procedures in the online transfer portal অৰ্থাৎ সেকেন্ডাৰী ডিপাৰ্টমেন্টৰ কাৰণে এটা বেলেগ ৱেবসাইটত তেওঁলোকে যাই অনলাইন কৰিব লাগিব আৰু এলিমেন্টাৰী সেকশনৰখিনি তেওঁলোকে বেলেগ এটা পৰ্টেলত যাই তেওঁলোকৰ সেপাৰেট পৰ্টেল আছে হেমতে তেওঁলোকে আবেদন কৰিব লাগিব therefore the online transfer portal shall open from the midnight of 9 August 2022 to enable the transfer to enable the teachers to submit their applications for intra and inter district ইয়াতে আসল কথা আহিছে intra and inter district অৰ্থাৎ আন্তঃজিলা আৰু তেওঁলোকৰ বহিজিলা transfer including intra and inter mutual transfer in the online mode of the subsequent procedures shall follow to give effect to the transfer of the teachers তেওঁলোকৰ যেটো জিলাৰ ভিতৰত হ'ব পাৰিব আৰু তেওঁলোকৰ জিলাৰ পৰা বাহিৰত বেলেগ এটা ডিস্ট্ৰিক্টতো সিঙ্গল ট্ৰান্সফাৰৰ অপচনটো আহিছে আৰু এটা কথা জনাই থাও যিসকল টিচাৰে মিউচুৱেল ট্ৰান্সফাৰৰ কাৰণে এপ্লাই কৰিছিল অৰ্থাৎ তেওঁলোকে কিছুমানে পাই গৈছে আৰু যিসকলে এতিয়ালৈকে মিউচুৱেল পোৱা নাই যদি ভাগ্যক্ৰমে এতিয়া কিবা কাৰণত মিউচুৱেল পাইছে তেওঁলোকেও এতিয়া এই একে সময়তে সিঙ্গল ট্ৰান্সফাৰৰ যেটো পৰ্টেল খুলিছে সেই একে সময়তে তেওঁলোকে ইয়াতো এপ্লাই কৰিব পাৰিব এটো কন্টিনিউ ৰাখিছে বুলি শিক্ষামন্ত্ৰীয়ে ধুনাকৈ স্পষ্ট কৰি দিছে গতিকে যিসকলে মিউচুৱেল বিচাৰি থৈ দিছে আপোনালোকৰ পৰ্টেলত গৈ আপোনালোকে এবাৰ মিউচুৱেলৰ ক্ষেত্ৰতো এপ্লাই কৰিব পাৰিব সিঙ্গলটো আছে লগতে মিউচুৱেলটো কন্টিনিউ কৰি ৰাখিছে গতিকে এটো এটা ভাল খবৰ শিক্ষা বিভাগৰ পৰা আটাইতকৈ এটো এটা ভাল খবৰ যেটো সিঙ্গল ট্ৰান্সফাৰটো এতিয়া খুলি দিছে আৰু মিউচুৱেলৰ কথাটো এটা হুকি আছিল যে প্ৰতি এপ্ৰিল মাহৰ পৰা ষ্টাৰ্ট হ'ব কিন্তু এপ্ৰিল মাহৰ আগতেও মানে কন্টিনিউ ভাবে এতিয়া এটো বহাল ৰাখিছে গতিকে আমি শিক্ষা বিভাগৰ পৰা ভাল খবৰ এটা পালো আপোনালোকক এনেকুৱা ভাল ইনফৰমেশন দি থাকিম চেনেলটো ভাল লাগিলে এতিয়া সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ